এইটো আমি অভিযান চলাই আছিলোঁ বহুত দিনৰ পৰা, আৰু এইটো কেছতে আমি বহুতখিনি আগৰ পৰাই তেওঁ এমপ্লয়িজ বা বহুতখিনি মানুহ আমি এৰেষ্ট কৰিছিলোঁ, আৰু এৰেষ্ট কৰি আমি ফৰৱাৰ্ড কৰি দিয়া গৈছে এতিয়ালৈকে। আৰু ৰমেশ ছাৰৰ লগতো পিছত বহুত প্ৰেচাৰাইজ কৰাৰ পিছত মই মোৰ বশিষ্ঠৰ OC আৰু গোটেই টীমটোৱে মিলি একদিন লাগি আছিলোঁ। আজি তেওঁ প্ৰেচাৰাইজ কৰাই মেলি তেওঁক আজি চাৰেণ্ডাৰ কৰাইছিলোঁ, চাৰেণ্ডাৰ কৰাইছে আজি ৰাতিপুৱা। হেৰি অশোক নাথ আৰু ৰমেশ ছাৰে কি কৈছিল তেওঁলোকে হেৰি তেওঁলোকে এমপ্লয়িক তেওঁলোকে গোটেই ৰাতি হেৰি মানে মাৰপিট কৰিছিলে, সেইটো কাৰণে আমাৰ কেছটা হৈছিলে। সেইখিনি কৰিবলগীয়া আছিলে আমাৰ আইনমতে, গোটেইখিনি আমি কৰিছোঁ। কৰাৰ পিছত শেষত তেওঁলোকে বাধ্য হয় আজি চাৰেণ্ডাৰ কৰিছে।